কিবা কৰিবলৈ যাব পঢ়িবলৈ ভালেই হৈছে পাই যোৱা সি গাঁৱৰ পৰা ওলাই নহলে ককাইদেউ

সেইজনী মায়া মোৰ ছোৱালী চহৰত পঢ়িছে চহৰত তাই চহৰৰ পৰা আহিব এইবাৰ হৈ আহিব তাইৰ ওচৰত এই ডিম্পীয়ে অলপো পাত্তা নাপায় তাই বৰ গাঁৱৰ ধুনীয়া ছোৱালী

যাব এটা দিন ঘৰতনো কি কৰি থাকিম সেয়াই ওলালো আৰু এনে তই বেছিকৈ কথাবোৰ ভাবিছ ইমান নাভাবিবি এইবোৰ বাটে পিছে এই চুইদাৰযোৰ এইযোৰ সেইদিনা মই আনি দিয়াযোৰ নহয় জানো দেখিছ দেখিছ তোৰ মাৰৰ পচন্দ ইমান ধুনীয়া হৈ আছে নহয়তো অ মা বেংকলৈ যাওঁতে যে তই পচন্দ কৰি আনিছিলি সেইযোৰ আজি প্ৰথম পিন্ধিছো উম সেইদিনা মোক অনুপমে কি কৈছে জাননে বা

ভাত অকণ খাই যা ডিম বইল কৰিছিলো আৰু নিমখ তেলৰ ভাত সিমানেই খাই যা নহলে এতিয়া ভাত গৰম গৰম ভাত বনাইছো খাই যাচোন তই সদায় এনেকৈ সুদা পেটা গলে ভাল হয় জানো দিনটোলে যা ভাত খা হব তেতিয়া ঐ তই মোৰ ক্লাছৰ ঠাই পালেহি যে কি হল তই ইয়াত আহিলি যে কি হল আৰু ইমান ধুনীয়াকৈ ক'ৰবাত যাবি নেকি তই আজি আৰে ৱা হেণ্ডচম লাগিছে দেই তোক তোক কথা এটা ক'বলৈ আহিছো তোৰ কি কথা ওলালে যে মোক ফোনত কব নোৱাৰ বা মেছেজত কব নোৱাৰ একেবাৰে আহি মোৰ কম্পিউটাৰ ইনষ্টিটিউট পালেহি আচলতে মই মই আজি চহৰলৈ যাম যাম মানে মই ওলাই আহিলোৱে তই চহৰলৈ যাবি মোক কোৱাই নাই কিয় এতিয়া আহি কৈছহি অ ঠিকেই বুজিছো মই তই যে মোক ফোন আৰু মেছেজত এই কেইদিন কোৱা নাই কিয় তই চহৰলৈ যাবি বুলি সেইবাবে মোৰ ঠেহ ভাঙিবলৈ একেবাৰে সন্মুখত কবলৈ আহিছ যেন সেইটো তোৰ ছাৰপ্ৰাইজ

তই তোৰ খুড়াৰৰ ঘৰলৈ গলে এসপ্তাহৰ আগত যে ঘূৰি আহিব নোৱাৰ সেই কথা মই জানো তোৰ খুড়াৰে তই গলে বৰ ভাল পায় আৰু তোক ৰাখিব কেইদিনমান কথা সেইটো নহয় মই এতিয়া এসপ্তাহৰ কাৰণে নহয় হয়তো বছৰ বছৰৰ কাৰণে যাম নাজানো কিমান বছৰৰ কাৰণে মই চহৰলৈ ওলাইছো মই মই মানে চহৰত আই টি আই কৰিব যাম কি তই ইমান ডাঙৰ এটা কথা মোক কোৱা নাছিলি যে আৰু তই চোন কৈছিলি মই চহৰত নপঢ়ো যেতিয়া তইও চহৰত নপঢ়কৈ সিমান সোনকালে তই সলনি হৈ গলি নে কি হল আৰু এই কথাবোৰ তই মোক এবাৰো কোৱা নাই তই এনেকৈ কেনেকৈ সলনি হব পাৰ তই কিবা হৈছ আজি তই কৰবাত ভাঙৰ ভাজি খাই আহিলি নহলে তই কৰবাত কাৰোবাৰ ওচৰৰ লালপানী অকণ খালি নেকি পাত্তা নাই সেনেকুৱা কথাবোৰ কৈছ মোৰ বিশ্বাসেই হোৱা নাই তই মোক ধেমালি কৰিছ ন

মোৰ জীৱনৰ পৰা গুচি যাবলৈ সেনেকুৱা নহয় মই তোক পাহৰি চিৰদিনৰ বাবে যাবলৈ ওলোৱা নাই মই পুনৰ আহিম আমাৰ আমাৰ মাজৰ ভাল পোৱাবোৰটো আঁতৰি নাযায় তই মই দূৰলৈ গলো বুলি ভাবিছ নেকি যে আমাৰ মাজৰ ভাল পোৱাবোৰ শেষ হৈ যাব সেনেকুৱা নহয় অ সেনেকুৱা হোৱা হলেচোন মই তোক লগ কৰি কথাবোৰ কবলৈ নাহিলোহেতেন

সিও আঁতৰি যাব এদিন তোৰ জীৱনৰ পৰা অনুপমো আঁতৰি যাব বুলি মই তোক আগতে কৈছিলো তই সেই মোৰ কথাবোৰ শুনা নাছিলি তাৰ আৰম্ভণি চহৰৰ পৰা উভতি আহি তোক ভাল পাই থাকিব এয়া কেতিয়াও নহয় অ সময় আছে তই সৰু ছোৱালী সিও সৰু লৰা সময় থাকোতে সি যেতিয়া নিজৰ ভৱিষ্যতৰ কথা ভাবি ললে তই কিয় নাভাবিবি তইও ভাবি লোৱালীজনীক গাঁৱৰ মানুহে আৰু আঙুলি দুৱাই কথা কবলৈ সাহসেই নিধো আৰু তোকো কৈছো যিমানেই গাঁৱৰ ছোৱালী শুদ্ধত আছে গতিকে তোৰ মোৰ এই সংসাৰখনতে আমি সুখী থাকো অ মই বুজিছো সঁচা ভাল পোৱা ইমান সহজতে পাহৰি যাব নোৱাৰি কিন্তু কি কৰিবি সি তোক নুবুজিল অন্ধকাৰৰ পৰা পোহৰলৈ অহাৰ সময় তই তই সেইবোৰ পাহৰ যিবোৰ গাঁৱৰ মানুহে তোক তোক চৰিত্ৰত ধৰি কথা কৈছে তোৰ একো দুখ নাথাকোতে তোক এজনী দুষ্ট ছোৱালী বুলি এটা নাম দিছে ৰাহুল তুমি আমাৰ গাঁৱত কি হল ডিম্পী আজিকালি তোমাক একেবাৰে দেখিবলৈ নোপোৱা হলো বুজিছো আমাৰ কলেজ সেই হল সেই বুলি আৰু থোৱা পাই তোমাক যে দেখিবলৈ নোপোৱা হলো কি হল

পাৰ্ক ৰেষ্টুৰেণ্ট য'ত ত'ত থাকে আৰু সি কি কৈছা অনুপমৰ ছ'চিয়েল মিডিয়া কোনো একাউণ্টেই নাই ক'ত দেখা পালা তুমি সি নতুনকৈ খুলিলে আগতে নাছিল বাৰু সেইটোৱে একাউণ্টে খুলিল নহয় কি দিছিলে নামটো অনুপম ইনষ্টাটো আছে এফ বিটো আছে কি কৈছা তুমি মইচোন দেখা পোৱা নাই হয়তো তোমাক ব্লগ মাৰি থৈছে তুমি চাৰ্চ কৰি চাবা যদি নোপোৱা গম পাবা তোমাক ব্লগ মাৰি থৈছে

তুমি মোক প্ৰপজ কৰিছিলা মই তোমাৰ প্ৰপজ একচেপ্ট নকৰিলো তোমাক মই ফ্ৰেণ্ড হিচাপে ভাবোঁ আৰু এতিয়া এতিয়া যেতিয়া অনুপমৰ কথা ওলাইছে তুমি সেইটোকে সুবিধা ল'ব বিচাৰিছা ন আচলতে অনুপমৰ কোনো দুখ নাই ছ'চিয়েল মিডিয়াত মই তাৰ ফ্ৰেণ্ড হৈ নাথাকিলে কি মই তাৰ গাৰ্লফ্ৰেণ্ড নহয় নেকি কি যে কথাবোৰ কোৱা নহয় তোমালোকে হ'ব দিয়া নালাগে তোমাৰ ফোনত মই নাচাওঁ এটাক সেয়া কৰি মই তোমাক এনেই কৈছিলোঁ ৰ'বা চাই যোৱা নহ'লে ভাবিবা মই মিছা কৈছোঁ এটা কথা নহয় ডিম্পী

তই এতিয়া আৰু ডাঙৰ কথা কৈ একো কৰিব নোৱাৰ চৰিত্ৰহীনা ছোৱালী চব থাকক আপুনি ডিম্পিক চৰিত্ৰহীনা ছোৱালী বুলি কবলৈ আপুনি সাহস পালে কত কি কাৰণত কব আপুনি জানে তাইৰ কথা কি জানে আপুনি প্ৰপজ কৰিছিল আপোনাক ভাল নাপালে বাবেই ডিম্পী এজনী চৰিত্ৰহীনা ছোৱালী হৈ গল গাঁওখনৰ সকলোতকৈ ধুনীয়া বাবে ডিম্পীক সকলো মানুহে চৰিত্ৰহীনা দুষ্ট ছোৱালী বুলি কয় হা লাগিলে তাইৰ দুখ থাককেই বা নাথাকক তই কোন মই নিজৰ হৈ মাত মাতিব পাৰো মোক নিচাতে গাঁৱৰ মানুহে চৰিত্ৰহীনা সজাব বিচাৰিব আৰু মই মনে মনে সহ্য কৰি থকা বিধৰ ছোৱালী নহয় হয় দুদিন মান মই সহ্য কৰি আছিলো সেইবাবে মই মনে মনে থকা দেখি সকলোৱে জল পাইছে মোক প্ৰমাণ দিয়ক মোৰ চৰিত্ৰ কিহত বেয়া তোৰ এই ফকটীয়া দমলৈ কোনেও ভয় নকৰে চাই লম যে পুৰুষে অত্যাচাৰ কৰিব আৰু মই সহ্য কৰি যাম নাভাবিব মোক তেনেকুৱা বুলি আপোনাৰ সাজু হওক এই গাঁৱ এৰি যাবলৈ আপুনি মই কিন্তু কৈ দিব শুভাকাংক্ষী সকলক কৈ দিব গাঁৱৰ সকলোকে যি যি মোক এজনী দুষ্ট ছোৱালী বুলি ভাবে মই মই এই গাঁও এৰি হয় বিয়া হৈ যাম নহয় এই গাঁৱতেই থাকিম বিয়া হৈ যাম মানে তাৰ মানে তই অনুপমক এৰিলি সেই গাওঁ এৰি বেলেগলৈ যোৱাৰ কথা পাইছ মই ঠিকেই বুজিছিলো অনুপম আৰু তোৰ মাজত এতিয়া অনুপমক মাক দেউতাকে ইয়াৰ পৰা পঠিওৱাৰ আচল ৰহস্য়টো কি আচল ৰহস্য়টো হৈছে তই অনুপমৰ মাক দেউতাকে অনুপমক কলে যে তই যিকোনো এটা চিলেক্ট কৰ হয় তোৰ জীৱনত ডিম্পী ৰাস নহয় আমাক ৰাস আৰু অনুপমে কি কৰিলে তোৰ নিচিনা এজনী চৰিত্ৰহীনা দুষ্ট ছোৱালীক লাট মাৰি পেলাই দিলে আৰু মাক দেউতাকৰ কথা মতে ভট্ট ঘৰৰ লৰাই কেতিয়াও বিয়া নাফাতে আহিছোৰে মই অনুপম অনুপমে মাক দেউতাকৰ কথা শুনি এই সিদ্ধান্ত ললে ডিম্পী কথাবোৰতো মিছাও হব পাৰে সঁচা হলেও মোৰ কবলগীয়া একো নাইকিয়া নিজৰ মাক দেউতাকতকৈ মই আপোন হ'ব নোৱাৰো সেইটো মই জানো কিন্তু অনুপমে এবাৰ মোক কথাবোৰ ক'ব পাৰিলেহেঁতেন একো নাই অনুপমে যদি মাক দেউতাকৰ বাবে মোক ত্যাগ কৰিছে তেন্তে মই মই সুখী মই এতিয়া নতুনকৈ জীৱনটো আৰম্ভ কৰিব পাৰিম ৰাহুল মাথো মোৰ এই কথাটোৱে মনত আছিল কিয় কিয় অনুপমে মোক এবাৰো নজনালে আগতীয়াকৈ যে সি চহৰত পঢ়িবলৈ যাব কিয় এইদৰে লৰালৰিকৈ সি সিদ্ধান্ত ল'লে সেই কথাটোৱে মনত খেলি মেলি লগাই আছিল প্ৰথম কেইদিন তাৰপিছত তাৰ ফোন মেছেজ এইবোৰ নহা হ'ল লাহে লাহে তেতিয়া মোৰ চিন্তা হ'ল কিয় কিয় মোৰ লগত এনেকুৱা কৰিছে অনুপমে আৰু সেইদিনা যোৱাটো দেওবাৰৰ কথা ৰাহুল মই অনুপমলৈ পাৰে পাৰে ফোন লগাই আছিলোঁ তেতিয়া তেতিয়া কোনোবা ছোৱালী এজনীয়ে ফোনটো ৰিচিভ কৰিলে ৰিচিভ কৰি ক'লে অনুপম এতিয়া ব্যস্ত আছে তুমি ফোন কৰি তাক আমনি কৰি নাথাকিবা তাৰপিছত মই ফোন লগাও কেৱল বিজি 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 আৰু কাঠ খাই যায় মই কনফাৰ্ম যে সি মোক ব্লক কৰি দিছে মোক কিয় এনেকুৱা কৰিলে জুৰি আৰু নিহাৰিকাৰ দৰে সিও মোৰ লগত এনেকুৱা কৰিলে নেকি সেই কথাটো মনত আছিল আৰু আজি আজি সত্যবোৰ জানিলোঁ যদুৱে মোক সত্যবোৰ কৈ গ'ল কিন্তু এই সত্যবোৰ সেনেকৈ জানিলে নহ'ব অনুপমকতো মই নাপাওঁ এইটো চহৰৰ পৰা এতিয়া নাহেই চাগে অনুপমৰ মাক দেউতাকৰ ওচৰলৈ যাম মই বৰমা আৰু বৰদেউতাৰ ওচৰত গৈ মই স্পষ্টকৈ সুধিম যে কথা এটা শুনিছোঁ হয় নেকি যদি তেখেতসকলৰ পৰা কথাটো সঁচা বুলি প্ৰমাণ পাওঁ তেতিয়া মই অনুপমৰ জীৱনলৈ পুনৰ উভতি নাযাওঁ ৰাহুল কেতিয়াও নাযাওঁ মই এতিয়া যাওঁ অ তুমি যাবা ঠিক আছে দিয়া ৰাহুল কেতিয়াবা আহিবা লগ পাম মই আহিলে আকৌ গাঁৱৰ মানুহে তোমাক গাঁৱৰ মানুহ হৈ কৈয়ে থাকিব মই সেইবোৰ কেয়াৰ নকৰোঁ আজিকালি তোমাৰ যদি নিজৰ বান্ধৱীক লগ কৰিবৰ মন যায় নিশ্চয় আহিব পাৰিবা তুমি জানা তুমি সত্যত আছা মই জানো মই সত্যত আছো হয়